শিৱসাগৰ কলেজ জয়সাগৰ। জয়সাগৰ পুখুৰীৰ পাৰত সগৌৰৱে থিয় হৈ থকা এখন মহাবিদ্যালয়, সোণৰ কলচীয়ে জিলিকাই ৰখা জয়াতীৰ্থৰ পটভূমিত কিছু কথা, কিছু অভিজ্ঞতা, কিছু কাহিনীৰ বৰ্ণনাৰে আপোনাৰ বাবে আগবঢ়াইছো পোহৰ সন্ধানী বিদ্যাসাগৰ দলিৰ দ্বাৰা ৰচিত এটি অনুভৱী কবিতা, যি কবিতাই কেৱল আজিৰ প্ৰজন্মকে নহয় জয়াতীৰ্থৰ এই জ্ঞান বৃক্ষ এৰি যোৱা আৰু আহিবলগীয়া প্ৰতিজনৰে মন আৰু হৃদয় আন্দোলিত কৰি যাব। অগ্নিমিত্ৰ বৰা আৰু বৃষ্টিবন্যা শইকীয়াৰ আবৃত্তিৰে আৰু কাশ্যপ জ্যোতি বৰাৰ ব্যৱস্থাপনাৰে আপোনাৰ বাবে আগবঢ়াইছো শিৱসাগৰ কলেজ জয়সাগৰৰ এটা প্ৰেমৰ পদ্য। অনুৰাগ, কোৱা অনামিকা, ক্লাছ নকৰিলা কিয়? আজি ৰজাকে কৈছে অনামিকা, জয়াতীৰ্থ পাৰৰ অভিমানী বতাহজাকৰ মাজত হেৰাই যাবলৈ, বুকুৰ ভকা পজাত হেজাৰ ৰঙীন সপোন সিঁচা কৃষ্ণচূড়া কেইজোপাই কৈছে, সেইজনী সেইজনী গাভৰু যাৰ চুলিত ঢৌ তুলিব পাৰে মোৰ সজাৰ সপোনে, যাৰ হিয়াৰ বাগিচাত ফুলিব পাৰে মোৰ দুখৰ এপাহ খৰিকা যায়, যাৰ হাঁহি নৌকাই লৈ যাব পাৰে মোক সেউজীয়া মোহনালৈ, সেইজন সেইজনী লাস্যময়ী গাভৰু জয়াক বিচৰা। জয়া? জয়া জানো আছে, জয়াটো নাই অনুৰাগ। জয়া আছেও অনামিকা, যেতিয়ালৈকে আছে জয়াতীৰ্থ আৰু সাহত নীলাচন্নাৰ কপন, যেতিয়ালৈকে আছে জয়া পুখুৰী আৰু হৃদয় কপোৱা কোলাহলৰ ঢৌ, যেতিয়ালৈকে আছে প্ৰেম চহৰৰ সৰ্দিঙতৰা হৃদয়ৰ বিজ্ঞাপনৰ বিপৰীতে বিশ্বাসৰ পথাৰত এখন সেউজীয়া হৃদয়, তেতিয়ালৈকে জয়া আছে অনামিকা। বিচৰা অনুৰাগ, কিন্তু চোৱা না, আৰু কিমাননো দিন আমাৰ এই জয়াৰ আঙুলি বোলোৱা সাগৰৰ দেশত ছেমিষ্টাৰৰ জোঙাল ঢৌবোৰ কাটি কাটি কিদৰে আগবাঢ়িছে চোৱা, আমাৰ জীৱনৰ টুলুঙা নাও, প্ৰতিদিনে বাদাম চুবাই চুবাই যোৱা ৰিক্সাৱালাই কিদৰে কঢ়িয়াই লৈ যায় একো একোটা বিবৰ্ণ আবেলি। সঁচাকৈ প্ৰতিদিনে জাক জাক ছোৱালীৰ ফুলাম ছাতিত কিদৰে ওলমি গুচি যায় সুমথিৰা যেন আবেলিৰ বেলিটো, সেইবুলি দুখ নকৰিবা অনামিকা। চেষ্টা কৰিছো অনুৰাগ, গভীৰ আন্ধাৰৰ বুকুত পোহৰ জানো খুচৰিলে পোৱা যায়, গভীৰ আন্ধাৰৰ পিছতেইটো পক্ষীজাকৰ মাতে কঢ়িয়াই আনে এটি ৰদ্ৰুজ্জ্বল পোৱা। অনামিকা, কিদৰে পাহৰিব পাৰিম ইয়াৰ প্ৰতিটো কেম্পাছ, প্ৰতিটো ডিপাৰ্টমেণ্ট, কেণ্টিন, কমন ৰুম। সঁচাকৈয়ে বৰ নষ্টালজিক হৈ পৰিম চাগে এইবোৰ দিন মনত পেলাই, আৰু এই যে দীঘলীয়া মসৃণ বাটটো, কলেজ চাৰিআলিৰ পৰা দৌৰি অহা দি অহা সময়বোৰ, 5 মিনিট দেৰি হৈ গৈছে, ক্লাছ পামগৈ নে নাই, পাহৰিব পাৰিমনে প্লাংকছ আইনষ্টাইনৰ সেই জট লগা থিয়ৰিবোৰ, যাক কেলিব খুজিও লাগি ধৰে ডিঙি মৃত স্মৃতিৰ জালত, পাহৰিব নোৱাৰিম ফিজিক্স লেবত তাইৰ চুলিৰ জোখমাখবোৰ, কিমান দীঘল হ'লে বা তাইৰ প্ৰেমত পৰিব পাৰিম, পাহৰিব জানো পাৰিম পেণ্ডুলামৰ দোলনিৰে তাইক দেখাৰ পিছত বাজি উঠা বুকুৰ টপটাপনিৰ হিচাপ নিকাচবোৰ, পাহৰিব নোৱাৰিম কেতিয়াও কেমেষ্ট্ৰি লেবৰ ধোঁৱাময় কোঠাটো য'ত হৃদয়খনকে বাৰে প্ৰতি এনালাইচিছ কৰিব বিচাৰিছিলো, কেনেকৈ পাহৰিম টেষ্ট টিউবৰ বুকুত তাইৰ হৃদয়ক মোৰ কৰি লোৱাৰ আপ্ৰাণ চেষ্টাবোৰ, আৰু অনুঘটক বিচাৰি ফুৰোঁতেই ভাঙি চুৰমাৰ হোৱা সময়বোৰ, পাহৰিব জানো পাৰিম ইকনমিক্সৰ কোঠালৈ গৈ কৰা হৃদয়ৰ দৰদামবোৰ, হুৱেন দ্য প্ৰাইচ ৰিডিউচেছ দ্য নাম্বাৰ অফ দ্য কাষ্টমাৰ ইনক্ৰিজেছ, আৰু সেই ফৰ্ম ফিল আপৰ দীঘলীয়া শাৰীটো, নাই নোৱাৰো, ইউটুৱেক জিয়া নষ্টালজিয়া, পাহৰিব পাৰিমনে
আবেলি তো বেগত ওলমাই মুকেশ দাৰ দোকানত ফুচকাৰে হৈতে ৰখা লাট্টাবোৰ? নাই, নোৱাৰিম। হৃদয়খনত মুকেশ দাৰ দোকানখনকে দিব পৰা হলে ফুচকা দিয়াৰ চলেৰে বগালেহেঁতেন মোৰ চাৱনী তেওঁৰ হাতৰ পৰা উঠলৈ, উঠৰ পৰা বুকুলৈ। অনুৰাগ, এই সাগৰৰ দেশ এৰি গুচি যাম আমি নাহৰ কিম্বা কৃষ্ণচূড়াৰ দেশলৈ। নাজানো পুহি ৰাখিব পাৰিম নে নাই বুকুৰ একুৰিয়ামত সপোনৰ পোনাবোৰ। আহা না, এই সময়খিনিক আমি সোঁৱৰণীৰ পৃষ্ঠাত লিপিবদ্ধ কৰোঁ। সোঁৱৰণীৰ পাত পঢ়ি কেতিয়াবা নষ্টালজিক হ'ব পৰাকৈ তেন্তে কলেজীয়া জীৱনৰ এখিলা পৃষ্ঠাত এটা কবিতা লিখা যাওঁ। কি লিখিম, কি বিষয়? জয়াতীৰ্থ, সোণৰ কলচী নে বাহাদুৰকা? এই যে সৰু মানুহজন যিজনৰ মাজত সোমাই আছে এজন ডাঙৰ মানুহ, নেমচিবি হলৰ কিৰ্লিৰ ঢৌ, যি খুন্দিয়াই বুকুৰ পাৰে পাৰে, যি ঢৌ তোলে পোহৰ সন্ধানী চকুবোৰৰ বেৰঙী সপোনবোৰ। অথবা লিখা যাওক জুলজি ডিপাৰ্টমেণ্টৰ সবাতোকৈ ধুনীয়া ছোৱালীজনীৰ বিষয়ে, যি মোৰ চহৰৰ নিৰ্লোভ ভাস্কৰ্য, যি কাহানিও প্ৰেমত পৰা নাই অথচ তেওঁ প্ৰেম চহৰৰ বাসিন্দা, যাৰ নীলা দুপাত্তাৰ সিপাৰৰ কবিতা কবিতা লগা দুগালৰ আকাশত ফুলি থাকে হাঁহিৰ তৰা এটা, যি এটা কবিতা অথচ নাজানে কবিতা কি, যাৰ মেঘবৰণীয়া চুলিত বাঁহ সাজে সেইবোৰ চৰায়ে, যাৰ কুঢ়াল গুণগুণনীত নাচি উঠে মোৰ বুকুৰ সপোনে, যাৰ হালধীয়া বেগ মোৰ কলিজাৰ ঠিকনা। অথবা লিখা যাওক অবিএছৰ ধুনীয়া পাহুৱা ল'ৰাজনৰ বিষয়ে, কাকপথাৰৰ পখিলিক লৈ যিজনে আওৰাই প্ৰেমৰ কবিতা, কৃষ্ণদাৰ দোকানত ধোঁৱাৰে আকাশ সাজি চিঞৰি মাতে সপোনৰ বৰষুণ জাক, ভাৱনাৰ সাগৰত বুৰ গৈ সমাধান কৰে যিয়ে জীৱন অংকৰ দুখৰ সমীকৰণ। অথবা লিখা যাওক জেচিয়েনৰ সবাতোকৈ শান্ত ছোৱালীজনীৰ বিষয়ে, জীৱলীয়া ফাগুনত বুকু নাঢাকি কথা পাতে বোবা শব্দেৰে জয়া পুখুৰীৰ সৈতে, আৰু সমবেদনা জনাই পুখুৰীৰ শূন্যতাৰ ট্ৰেজেডি। লিখো নেকি তেওঁৰ হোষ্টেলৰ দেৱাল বগাই আহত হোৱা মোৰ কলিজাৰ বিষাদ গাথা? অথবা লিখা যাওক ছায়েন্স ছিক্সৰ ক্লাছ নথকা সময়বোৰ, ট্ৰুথ এণ্ড ডেয়াৰ খেলি আপোন পাহৰা সময়বোৰ। মই ট্ৰুথ ল'ম, যি টি কথা নুসুধিবি। হ'ব হ'ব, নুসুধো, তোৰ ক্ৰাছ কোন সেইটোকে ক। আৰু সেই গ্ৰুপ ছেলফিবোৰ, ঐ মই ফেচবুকত দিম, কেপশ্যন ক তই। মই যে কেপশ্যনৰ অঘোষিত ৰজা। হ'ব হ'ব অনুৰাগ। অনুৰাগ, ইয়োতো এটা কবিতা হ'ব পাৰে। এই যে আমি সুধিছিলোঁ তোমাক কথাবোৰ, ফিজিক্সৰ হৈ কি কৰা তুমি আৰ্টছ গেলাৰীত, কিয় ৰৈ থাকা ইউ জি চিৰ বাৰাণ্ডাত, কোন বলীয়া বতাহৰ ৰখীয়া হোৱাগৈ লাহতীৰ কৃষ্ণচূড়াৰ তলৰ ৰঙাদলিচাত? নহয়ও, পি চি এমে শুহিলে কলিজাৰ ৰঙীন তেজ, হৃদয়ৰ এৰাল খুলি যাওঁ মই দুটামান শব্দ পাম নেকি বুলি ভকা বুকুৰ কবিতাৰ ঘৰখন সাজিবলৈ, আৰু সেইজনী ছোৱালী যি সুখী তেওঁৰ স্বপ্নৰ ৰাজকুমাৰক লৈ আৰু ভাবে যিয়ে নিজকে ভাগ্যৱতী বুলি, তেওঁক চাই ময়ো সুখী হ'ব খোজোঁ আৰু ক'ব খোজোঁ ভাগ্যৱান তেওঁৰ ৰাজকুমাৰহে, তেওঁ নহয়। বৰষুণ যাৰ প্ৰিয় তেওঁক যাচি আহোমৰ চকু পানী, ৰ'দৰ দেশত ৰ'দৰ উশাহত উশাহ মিলাই যিয়ে তেওঁ তিতে মোৰ চকু পানী, বগা সেউজীয়া ৰুমালৰ ছাতিৰ ৰখাব নোৱাৰে সেই চকু পানী, সেই চকু পানীৰ বিনিময়ত বতাহ যাকে দি যায় তেওঁৰ ৰাজকুমাৰলৈ পঠোৱা বতৰাবোৰ ভুলতে মোক। লিখো নেকি জে পি চি এমত ভিৰ কৰা দুচকুৰ সপোনবোৰ, অথবা কলেজ লাইব্ৰেৰীৰ নিৰৱতাৰ ডায়েৰী, ৰেজিষ্টাৰৰ বুকুত ছটফটাই থকা ৰোল নাম্বাৰৰ শাৰীবোৰ, আৰু কোনোবা আপোন গোন্ধ এটা নাকত লাগি নিৰৱতা ভাঙি বাজি উঠা কাৰোবাৰ বুকুৰ ধপধপনি।
অথবা লিখা যাওক কলেজৰ কোঠালিয়ে কোঠালিয়ে কেম্পাছে কেম্পাছে উৰি থকা যৌৱন, অথবা কলেজ কেণ্টিনৰ প্ৰেমৰ দুপৰীয়াবোৰক, চাহৰ গিলাচত জি উঠা প্ৰেমৰ আড্ডাবোৰ। হয় হয় প্ৰেম অনামিকা প্ৰেম, লিখা যাওক প্ৰেমৰ বিষয়ে, জি উন্মাদ যৌৱনৰ অনুঘটক প্ৰেম, যি আপোনাক লৈ যাব পাৰে আন্ধাৰৰ পাত কাটি পোহৰৰ দেশলৈ।